এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো পুলক গগৈয়ে আৰু মোৰ সৈতে আছে বৰষা শৰ্মা। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে 51,000 নৱনিযুক্ত প্ৰাৰ্থীৰ মাজত নিযুক্তি পত্ৰ বিতৰণ। এই উপলক্ষে গুৱাহাটীত অনুষ্ঠিত কাৰ্যসূচীত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অংশগ্ৰহণ। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ডিমাহাচাও জিলাত কেইবাটাও উন্নয়নমূলক প্ৰকল্প উদ্বোধন। ডিমাচা নেশ্যনেল লিবাৰেশ্যন আৰ্মী উগ্ৰপন্থী সংগঠনৰ 181গৰাকী উগ্ৰপন্থীৰ অস্ত্ৰ সম্বৰণ। সমগ্ৰ ৰাজ্যজুৰি শ্ৰী শ্ৰী লক্ষ্মী পূজা ধৰ্মীয় ৰীতি নীতিৰে আজি পালন। গোৱাত অনুষ্ঠিত ৰাষ্ট্ৰীয় ক্ৰীড়াত অসমৰ জামিৰ হুছেইনৰ ভাৰোত্তোলন প্ৰতিযোগিতাত ব্ৰঞ্জৰ পদক লাভ। এতিয়ালৈকে অসমৰ 13টা পদক নিশ্চিত। আৰু ICC বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত অষ্ট্ৰেলিয়াৰ নিউজিলেণ্ডৰ বিৰুদ্ধে 5 ৰাণত জয়লাভ। আন এখন খেলত নেডাৰলেণ্ডছৰ বাংলাদেশৰ সন্মুখত জয়ৰ বাবে 230 ৰাণৰ লক্ষ্য নিৰ্ধাৰণ। এতিয়া শুনক বিতং বাতৰি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে 51,000 নৱনিযুক্ত প্ৰাৰ্থীৰ মাজত নিযুক্তি পত্ৰ বিতৰণ কৰে। অনুষ্ঠানত অংশ লৈ শ্ৰীমোদীয়ে কয় যে চৰকাৰে পৰম্পৰাগত নিয়োগ ক্ষেত্ৰখনক অধিক শক্তিশালী কৰাৰ লগতে পুনৰ নবীকৰণযোগ্য শক্তি, মহাকাশ, অটোমেশ্যন, প্ৰতিৰক্ষা সামগ্ৰী, ৰপ্তানি আদি নতুন ক্ষেত্ৰসমূহত নিয়োগ সৃষ্টিৰ ক্ষেত্ৰত অতি সক্ৰিয়ভাৱে কাম কৰি আছে। তেওঁ লগতে পৰ্যটন আৰু ক্ৰীড়াৰ খণ্ডতো নতুন নিয়োগৰ সম্ভাৱনীয়তাৰ ক্ষেত্ৰত গুৰুত্ব দিয়াৰ কথা উল্লেখ কৰে। তেওঁ কয় যে চৰকাৰে যুৱ প্ৰজন্মৰ কল্যাণৰ বাবে দক্ষতা বিকাশৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ দিছে। প্ৰধানমন্ত্ৰী শ্ৰীমোদীয়ে কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ পদৰ বাবে নিয়োগৰ ক্ষেত্ৰত SSC পৰীক্ষা হিন্দী আৰু ইংৰাজীৰ উপৰি আৰু 13টা আঞ্চলিক ভাষাত অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বুলি জানিবলৈ দিয়ে। উল্লেখযোগ্য যে সমগ্ৰ দেশৰে 37টা স্থানত ৰোজগাৰ মেলাৰ আয়োজন কৰা হৈছে। অসমতো এই উপলক্ষে গুৱাহাটীৰ মালিগাঁৱত অনুষ্ঠিত ৰোজগাৰ মেলাত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে অংশগ্ৰহণ কৰে। এই অনুষ্ঠানত মুঠ 101গৰাকী প্ৰাৰ্থীয়ে ৰেল বিভাগ, ইণ্ডো টিবেটান বৰ্ডাৰ পুলিচ, গৃহ পৰিক্ৰমা, বন্দৰ আদি কেইবাটাও বিভাগৰ নিয়োগ পত্ৰ গ্ৰহণ কৰে। অনুষ্ঠানত ভাষণ দি কেন্দ্ৰীয় মন্ত্ৰী সোণোৱালে কয় যে প্ৰধানমন্ত্ৰীৰ নেতৃত্বত দেশে অতি সোনকালে আত্মনিৰ্ভৰ ভাৰতৰ লক্ষ্যত উপনীত হ'ব পাৰিব। উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰৰ লগতে ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত প্ৰদেশৰ বিভিন্ন বিভাগত প্ৰাৰ্থীসকলে নিযুক্তি লাভ কৰিছে। ইয়াৰ ভিতৰত ৰেল মন্ত্ৰালয়, গৃহ মন্ত্ৰালয়, ডাক বিভাগ, ৰাজহ বিভাগ আৰু উচ্চ শিক্ষা বিভাগ অন্যতম। কৰ্মসংস্থাপন সৃষ্টিত সৰ্বোচ্চ অগ্ৰাধিকাৰ প্ৰদানৰ ক্ষেত্ৰত প্ৰধানমন্ত্ৰীৰ প্ৰতিশ্ৰুতিবদ্ধতা পূৰণৰ বাবে লোৱা ব্যৱস্থাৰ অংশ হিচাপে এই ৰোজগাৰ মেলাসমূহৰ আয়োজন কৰি অহা হৈছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ডিমাহাচাও জিলাত শান্তিৰ পৰিৱেশ বিৰাজ কৰাৰ লগতে সমৃদ্ধিৰ দিশত সবলভাৱে আগবাঢ়িছে বুলি প্ৰকাশ কৰিছে। ডঃ শৰ্মাই আজি হাফলঙৰ NL ডাউলাগুপু ষ্টেডিয়ামত আয়োজিত ডিমাচা নেশ্যনেল লিবাৰেশ্যন আৰ্মী উগ্ৰপন্থী সংগঠনৰ সদস্যসকলৰ অস্ত্ৰ সম্বৰণ আৰু আৰ্থিক সাহায্য বিতৰণ অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি এই কথা প্ৰকাশ কৰে। আজিৰ অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ শৰ্মাৰ সন্মুখত DNLA-ৰ উগ্ৰপন্থী সংগঠনৰ 181গৰাকী সদস্যই অস্ত্ৰ সম্বৰণ কৰি মূলসুঁতিলৈ উভতি আহে। ইয়াৰ পাছত মুখ্যমন্ত্ৰী ডঃ শৰ্মাই তেওঁলোকক 4,00,000 টকাকৈ ফিক্সড ডিপজিটৰ প্ৰমাণ পত্ৰ প্ৰদান কৰে। ডিমাচা নেশ্যনেল লিবাৰেশ্যন আৰ্মী উগ্ৰপন্থী সংগঠনে চৰকাৰৰ ওচৰত অস্ত্ৰ হস্ত্ৰ সমৰ্পণ কৰি শান্তিৰ পৰিৱেশলৈ ঘূৰি অহাৰ বাবে মুখ্যমন্ত্ৰীয়ে সন্তুষ্টি প্ৰকাশ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিকশিত ভাৰত নিৰ্মাণৰ প্ৰতি লক্ষ্য ৰাখি সত্য আৰু হিংসাৰ পথ ত্যাগ কৰি শান্তিৰ পথলৈ ঘূৰি অহা DNLA-ৰ সদস্যসকলক আজিৰ অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ শৰ্মাই আদৰণি জনায়। উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মাৰ্গদৰ্শন আৰু গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত চলিত বৰ্ষৰ এপ্ৰিল মাহত ডিমাচা শান্তি চুক্তি স্বাক্ষৰিত হৈছিল। আজিৰ অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কয় যে ৰাজ্যখনৰ প্ৰতিটো প্ৰান্তৰ শান্তি, সমৃদ্ধি আৰু বিকাশৰ বাবে ৰাজ্য চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ। সেয়েহে পাহাৰীয়া জিলাখনৰ সৰ্বাংগীন উন্নয়নৰ বাবে ৰাজ্য চৰকাৰে কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰকল্প গ্ৰহণ কৰিছে। এই প্ৰকল্পসমূহে জিলাখনৰ শৈক্ষিক, সামাজিক, সাংস্কৃতিক আৰু আন্তঃগাঁথনিমূলক উন্নয়নৰ ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰিব বুলি তেওঁ আশা প্ৰকাশ কৰে। আজিৰ অনুষ্ঠানতে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই পাৰ্বত্য জিলাখনত 55 কোটি টকা ব্যয় সাপেক্ষ আৰ্দাওপুৰৰ একলব্য আদৰ্শ বিদ্যালয়, হাতিয়ালিৰ আদৰ্শ স্নাতক মহাবিদ্যালয়, হাফলঙৰ ছট ৱাটাৰ পলিটেকনিক, হাফলঙৰ থলুৱা সামূহিক সাংস্কৃতিক অনুশীলন কেন্দ্ৰ, জলজীৱন মিছনৰ অধীনৰ গুঞ্জুং পানী যোগান আঁচনি আদি উদ্বোধন কৰে। অনুষ্ঠানত মুখ্যমন্ত্ৰীগৰাকীয়ে ডিমাহাচাও জিলাৰ 4টা প্ৰধান পথ নিৰ্মাণৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰাৰ কথাও প্ৰকাশ কৰে। ইয়াৰ বাবে বিশ্ব বেংকৰ সৈতে আলোচনা অব্যাহত আছে বুলি তেওঁ অৱগত কৰে।
আজিৰ অনুষ্ঠানত মন্ত্ৰী যোগেন মোহন, জয়ন্ত মল্লবৰুৱা, পীযুষ হাজৰিকা, নন্দিতা গাৰলোচা, আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং, অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান হীৰেণ নাথ, কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং, উত্তৰ কছাৰ পাৰ্বত্য স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য দেৱলাল গাৰলোচা উপস্থিত থাকে। মুখ্যমন্ত্ৰী ডঃ শৰ্মাই আজি বিয়লি হাফলঙৰ বান ক্ষতিগ্ৰস্ত চৰকাৰী বাগান অঞ্চল পৰিদৰ্শন কৰে। ডঃ শৰ্মাই ডিমাহাচাও স্বায়ত্তশাসিত পৰিষদৰ কৰ্তৃপক্ষক জিলাখনৰ বানত ক্ষতিগ্ৰস্ত অঞ্চলসমূহৰ আন্তঃগাঁথনি পুনৰ নিৰ্মাণৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে সম্ভাৱ্য সকলো ধৰণৰ সাহায্য প্ৰদান কৰাৰ কথা অৱগত কৰে। বিভিন্ন খেল এথলেটিক্স, কাবাডী, খো খো, ফুটবল আৰু ভলীবল আহি আছে। খেল মহাৰণ 2023-24 এন ইনিচিয়েটিভ বাই ডিপাৰ্টমেণ্ট অফ স্পৰ্টছ এণ্ড ইউথ ৱেলফেয়াৰ, গভৰ্ণমেণ্ট অফ আসাম। বল্লভ ভাই পেটেলৰ জন্মবাৰ্ষিকী উপলক্ষে পালন কৰি থকা ৰাষ্ট্ৰীয় একতা সপ্তাহৰ লগত সংগতি ৰাখি আজি ৰাজ্যৰ বিভিন্ন শিক্ষানুষ্ঠানত ৰচনা প্ৰতিযোগিতা, বক্তৃতানুষ্ঠান আৰু কুইজ প্ৰতিযোগিতাৰ আয়োজন কৰা হয়। কাইলৈ এই উপলক্ষে ৰাজ্যৰ কাৰাগাৰসমূহত ৰাষ্ট্ৰীয় একতা সম্পৰ্কীয় বক্তৃতানুষ্ঠান অনুষ্ঠিত হ'ব। পৰহিলৈ জিলা সদৰসমূহত বাটৰ নাট তথা দেশপ্ৰেমমূলক গীতৰ প্ৰতিযোগিতা অনুষ্ঠিত হোৱাৰ বিপৰীতে অহা 31 অক্টোবৰত জনতা ভৱনকে ধৰি সকলো চৰকাৰী কাৰ্যালয়ত ৰাষ্ট্ৰীয় একতা দিৱসৰ শপতবাক্য পাঠ কৰোৱা হ'ব। সেইদিনা ৰাজ্যৰ চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ উদ্যোগত গুৱাহাটীৰ লগতে সকলো জিলা সদৰতে একতাৰ দৌৰ কাৰ্যসূচী অনুষ্ঠিত হ'ব। আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগৰ আজি নিশা 8:02 দৃষ্টিপাত অনুষ্ঠানত খেল মহাৰণ শীৰ্ষক এটা আলোচনা প্ৰচাৰ কৰা হ'ব। অনুষ্ঠানত ক্ৰীড়া আৰু সমাজ কল্যাণ বিভাগৰ সচিব কৌশৰ শিলালী সমল ব্যক্তি হিচাপে উপস্থিত থাকিব। অনুষ্ঠানৰ আগ ধৰিব মানসপ্ৰতিম শৰ্মাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ দিনৰ 11 বজাত আকাশবাণীৰ মন কী বাত অনুষ্ঠানৰ যোগেদি দেশ বিদেশৰ জনসাধাৰণৰ আগত নিজৰ মনৰ ভাৱ ব্যক্ত কৰিব। এয়া হ'ব মন কী বাত অনুষ্ঠানৰ 106 সংখ্যক খণ্ড। আকাশবাণী, দূৰদৰ্শনৰ আটাইবোৰ নেটৱৰ্কৰ লগতে আকাশবাণীৰ ৱেবছাইট www.newsonair.com আৰু নিউজ অন এ আই আৰ মোবাইল এপত এই অনুষ্ঠান শুনিবলৈ পোৱা যাব। প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়, তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয় আৰু DD নিউজৰ ইউটিউব চেনেলতো এই অনুষ্ঠান উপলভ্য হ'ব। এই অনুষ্ঠানৰ ঠিক পাছতে আকাশবাণীয়ে অনুষ্ঠানটিৰ আঞ্চলিক ভাষান্তৰ প্ৰচাৰ কৰিব। আকাশবাণী গুৱাহাটীয়ে নিশা 8 বজাত অনুষ্ঠানটিৰ অসমীয়া ভাষান্তৰ পুনৰ প্ৰচাৰ কৰিব। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটীৰ পৰা। এতিয়া পৰৱৰ্তী বাতৰি শুনক বৰষা শৰ্মাৰ পৰা। আজি শ্ৰী শ্ৰী লক্ষ্মী পূজা। ঐশ্বৰ্য বিভূতি তথা সুখ শান্তি আৰু সমৃদ্ধিৰ অধিষ্ঠাত্ৰী দেৱীগৰাকীৰ আৰাধনাৰ বাবে ৰাজ্যজুৰি ভিন ভিন পৰ্যায়ত প্ৰস্তুতি পৰিলক্ষিত হৈছে। হিন্দু ধৰ্মাৱলম্বী বিভিন্ন শ্ৰেণীৰ লোকে নিজ নিজ বাসগৃহৰ পৰা আৰম্ভ কৰি মন্দিৰ, দেৱালয় আৰু অন্যান্য ৰাজহুৱা স্থানত পূজাৰ আয়োজন কৰিছে। এই উপলক্ষে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই জনসাধাৰণৰ জীৱন সুখ সমৃদ্ধিৰে উপচাই তোলাৰ লগতে ভৱিষ্যতৰ দিনত অসমক অধিক ঐশ্বৰ্যশালী কৰাৰ আশিক বিচাৰি শুভেচ্ছা জ্ঞাপন কৰে। প্ৰতি বছৰে আহিন অথবা কাতি মাহৰ পূৰ্ণিমা তিথিৰ নিশা ব্ৰত, উপাসনা আৰু ষোড়শোপচাৰ পূজা আৰাধনাৰে ভক্তসকলে লক্ষ্মী দেৱীৰ অৰ্চনা কৰি আহিছে। দেৱীৰ বন্দনাৰ সৈতে সংগতি ৰাখি শেহতীয়া 2-3 দিন ধৰি ৰাজ্যৰ বজাৰসমূহতো পূজাৰ বাবে প্ৰয়োজনীয় ধানৰ শীষ, শ্বেতবৰ্ণৰ ফুল, মাটিৰ চাকি, দুবৰি বন, ৰবাব টেঙা, নাৰিকল, কল আদি সামগ্ৰীৰ পয়োভৰ পৰিলক্ষিত হৈছে। নিজৰ নিজৰ সামৰ্থ্যৰে আজি সন্ধিয়াৰ পৰা লক্ষ্মী দেৱীক পূজা অৰ্চনা কৰাৰ বাবে গৃহিণীসকলে বিভিন্ন শ্ৰেণীৰ লোকসকলে সাজু হৈ উঠিছে। চিৰাং জিলাৰ বিজনীৰ ঐতিহ্যমণ্ডিত ৰজাদিনীয়া লক্ষ্মী পূজা আৰু মেলা মহোৎসৱ আজিৰে পৰা 12 দিনীয়াকৈ আয়োজন কৰা হৈছে। এইবুলি 132 বছৰত ভৰি দিয়া এই পূজা আৰু মেলাৰ কাৰ্যসূচী আজি সন্ধিয়া মন্ত্ৰী পীযুষ হাজৰিকাই উদ্বোধন কৰিব বুলি আকাশবাণীৰ সংবাদদাতাই জানিবলৈ দিছে। একেদৰে কামৰূপ জিলাৰ ৰঙিয়া, ডিমু, হাজু, আমিনগাঁও আৰু শুৱালকুছি আদি ঠাইৰ লগতে ধুবুৰী, মঙলদৈ, বাক্সা, কৰিমগঞ্জ, মাজুলী, গোৱালপাৰাকে ধৰি ৰাজ্যৰ আন বিভিন্ন স্থানতো ভিন ভিন কাৰ্যসূচীৰে ৰাজহুৱা স্থানত পূজাৰ আয়োজন কৰা বুলি আমাৰ সংবাদদাতাসকলে প্ৰকাশ কৰিছে।
মেৰি মাটি মেৰা দেশ কাৰ্যসূচীৰ অধীনত 270টা কলহ কঢ়িয়াই কালি পুৱা দিল্লীলৈ যোৱা ৰাজধানী এক্সপ্ৰেছ আজি দিল্লীত উপস্থিত হৈছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি পুৱা গুৱাহাটী ৰেল ষ্টেচনত উপস্থিত হৈ অমৃত কলহ কঢ়িয়াই নিবলগীয়া ৰাজধানী এক্সপ্ৰেছৰ যাত্ৰাৰ পতাকা জোকাৰি শুভাৰম্ভ কৰিছিল। এই কলহকেইটাত ৰাজ্যৰ মুঠ 26,098খন গাঁও তথা চহৰৰ পৰা মাটি সংগ্ৰহ কৰা হৈছে। দিল্লীলৈ পঠিওৱা মাটি শ্বহীদ স্মাৰকৰ সমীপত নিৰ্মাণ হ'বলগীয়া অমৃত বাটিকাৰ কামত ব্যৱহাৰ কৰা হ'ব। ৰাজ্যজুৰি কুষ্ঠৰোগ নিৰ্মূলৰ লক্ষ্যৰে পৰহিৰে পৰা বিশেষ অভিযান আৰম্ভ হ'ব। জিলা প্ৰশাসনসমূহৰ উদ্যোগত এই ৰোগ চিনাক্তকৰণ আৰু সজাগতা সৃষ্টিৰ জৰিয়তে এই অভিযান চলোৱা হ'ব। অভিযানত স্বাস্থ্যকৰ্মীসকলে ঘৰে ঘৰে গৈ কুষ্ঠৰোগৰ লক্ষণক আধাৰ কৰি পৰীক্ষা কৰিব। জিলা প্ৰশাসনে ৰাইজক কুষ্ঠৰোগৰ পৰীক্ষাৰ বাবে যোৱা স্বাস্থ্যকৰ্মীক সহযোগ কৰিবলৈ আহ্বান জনাইছে। উল্লেখযোগ্য যে কুষ্ঠৰোগ হৈছে বেক্টেৰিয়াৰ পৰা উৎপন্ন হোৱা এবিধ সংক্ৰামক ৰোগ। এই ৰোগে ঘাইকৈ ছাল আৰু স্নায়ুৰ হানি কৰে। যিকোনো লিংগৰ যিকোনো বয়সৰ লোক এই ৰোগত আক্ৰান্ত হ'ব পাৰে। প্ৰথম অৱস্থাতে ৰোগ চিনাক্তকৰণৰ লগতে নিয়মীয়া আৰু সম্পূৰ্ণকৈ চিকিৎসা গ্ৰহণ কৰি এই ৰোগৰ পৰা হাত সাৰিব পাৰিব। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে প্ৰায় 93,00,000 টকা বিক্ৰীৰে বজালীত অনুষ্ঠিত অসমী চৰস মেলা 2023ত অভিলেখ স্থাপন কৰিছে। অসম ৰাজ্যিক জীৱিকা অভিযানৰ উদ্যোগত 19 অক্টোবৰৰ পৰা 26 অক্টোবৰলৈ অনুষ্ঠিত এই মেলাত বিভাগটোৰ লগতে বিভিন্ন আত্মসহায়ক গোটৰ সদস্যসকলেও অংশগ্ৰহণ কৰিছিল। ৰাজ্যৰ অন্যান্য জিলাৰ লগতে গোলাঘাট জিলাতো খেল মহাৰণ আৰু সাংস্কৃতিক মহাসংগ্ৰামৰ বাবে ব্যাপক প্ৰস্তুতি অব্যাহত আছে। উল্লেখযোগ্য যে জিলাখনৰ গাঁও পঞ্চায়ত আৰু ৱাৰ্ড পৰ্যায়ত 1 নৱেম্বৰৰ পৰা 15 নৱেম্বৰলৈ, বিধানসভা সমষ্টি পৰ্যায়ত 27 নৱেম্বৰৰ পৰা 11 ডিচেম্বৰলৈ আৰু জিলা পৰ্যায়ত 19 ডিচেম্বৰৰ পৰা 23 ডিচেম্বৰলৈ খেল মহাৰণ অনুষ্ঠিত হ'ব। ইয়াৰ লগতে সাংস্কৃতিক মহাসংগ্ৰামৰ বাবে জিলাখনৰ প্ৰতিযোগীসকলৰ নাম পঞ্জীয়ন অব্যাহত আছে। এই উপলক্ষে ৰাজ্যৰ কৃষিমন্ত্ৰী অতুল বৰাই আজি বোকাখাট মহকুমাত অনুষ্ঠিত হ'বলগীয়া দুয়োটা কাৰ্যসূচীৰ যাৱতীয় প্ৰস্তুতিৰ বুজ লয়। মন্ত্ৰী বৰাই বোকাখাটৰ গোলাঘাট পশ্চিম উন্নয়ন খণ্ডৰ কাৰ্যালয়ৰ সভাকক্ষত উন্নয়ন খণ্ডটোৰ অধীনৰ পঞ্চায়ত আৰু পৌৰসভাৰ প্ৰতিনিধিৰ লগতে গাঁও পঞ্চায়ত আৰু বিধানসভা পৰ্যায়ত গঠন কৰা সমিতিৰ সদস্যসকলৰ উপস্থিতিত এখন পৰ্যালোচনা বৈঠকত অংশগ্ৰহণ কৰে। মন্ত্ৰীগৰাকীয়ে এই দুয়োটা কাৰ্যসূচী নিয়াৰিকৈ সম্পন্ন কৰাৰ বাবে সংশ্লিষ্ট সকলো পক্ষকে আহ্বান জনায়। গোৱাত অনুষ্ঠিত ৰাষ্ট্ৰীয় ক্ৰীড়াত অসমৰ খেলুৱৈৰ জয়যাত্ৰা অব্যাহত আছে। জমিৰ হুছেইনে আজি অনুষ্ঠিত পুৰুষৰ ভাৰোত্তোলনৰ 102 কিলোগ্ৰাম শাখাত ব্ৰঞ্জৰ পদক লাভ কৰিছে। এই ক্ৰীড়াত আজি অসমে 5টা পদক লাভ কৰিছে। ইয়াৰে 1টা সোণ ভাৰোত্তোলনত আৰু আন 4টা পেনচাক চিলাটত লাভ কৰে। বেডমিণ্টনত 3টা, ভাৰোত্তোলনত 4টা আৰু পেনচাক চিলাটত কমেও 4টা পদক নিশ্চিত হৈছে। এতিয়ালৈকে অসমে 13টা পদক নিশ্চিত কৰিছে। ভাৰতে চীনৰ হাংচৌত অনুষ্ঠিত এছিয়ান পেৰা গেমছত এতিয়ালৈকে 29টা সোণ, 31টা ৰূপ আৰু 51টা ব্ৰঞ্জসহ মুঠ 111টা পদক লাভ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে হাংচৌত এছিয়ান পেৰা গেমছত পদক বিজয়ীসকলক অভিনন্দন জ্ঞাপন কৰিছে। পুৰুষৰ 400 মিটাৰ T47 শিতানত দিলীপ মাহাদো গাভিতে সোণৰ পদক লাভ কৰে। পুৰুষৰ জেভলিন থ্ৰ'ৰ F55 শিতানত নীৰজ যাদৱে সোণৰ পদক অৰ্জন কৰে। ৰৰিঙৰ PR3ৰ মিক্সড ডাবলছ শাখাত অনিতা আৰু নাৰায়ণা কংগনা পাল্লেকৰ যুটীয়ে ৰূপৰ পদক লাভ কৰে। পুৰুষৰ ডাবাৰ B1 শিতানত দৰ্পণ ইনানী, সৌন্দৰ্য প্ৰধান আৰু অশ্বিনীয়ে ক্ৰমে সোণ, ৰূপ আৰু ব্ৰঞ্জৰ পদক দখল কৰে। ICC বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ আজি ধৰমশালাৰ হিমাচল প্ৰদেশ ক্ৰিকেট এছ'চিয়েচন ষ্টেডিয়ামত অনুষ্ঠিত খেলত অষ্ট্ৰেলিয়াই নিউজিলেণ্ডক 5 ৰাণত পৰাস্ত কৰিছে। খেলখনত প্ৰথমে বেট ধৰি অষ্ট্ৰেলিয়াই নিউজিলেণ্ডক জয়ৰ বাবে 399 ৰাণৰ লক্ষ্য বান্ধি দিছিল। প্ৰত্যুত্তৰত নিউজিলেণ্ডে 50 অভাৰত 9টা উইকেটৰ বিনিময়ত 283 ৰাণে সংগ্ৰহ কৰিবলৈ সক্ষম হয়। ইফালে কলকাতাৰ ইডেন গাৰ্ডেন্ছত অনুষ্ঠিত আনখন খেলত নেডাৰলেণ্ডছ বাংলাদেশৰ মুখামুখি হৈছে। নেডাৰলেণ্ডছে প্ৰথমে বেট ধৰি 50 অভাৰত 229 ৰাণ সংগ্ৰহ কৰিছে। প্ৰত্যুত্তৰত বাতৰি যুগুতোৱাৰ পৰলৈকে বাংলাদেশে 4 অভাৰত 1টা উইকেট নেহেৰুৱাকৈ 19 ৰাণ সংগ্ৰহ কৰিছে। প্ৰতিযোগিতাত কাইলৈ ভাৰত ইংলেণ্ডৰ মুখামুখি হ'ব। খেলখন দুপৰীয়া 2 বজাৰ পৰা লক্ষ্ণৌৰ একনা ষ্টেডিয়ামত অনুষ্ঠিত হ'ব। বিশ্বনাথ চাৰিআলিৰ মধুপুৰ নিবাসী চাৰিআলি MV স্কুলৰ প্ৰাক্তন প্ৰধান শিক্ষয়িত্ৰী তিলোত্তমা গোস্বামীৰ আজি পুৱা মৃত্যু হয়। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 89 বছৰ। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো।
প্রধানমন্ত্রী নরেন্দ্র মোদীর আজি ভিডিও কনফারেন্সিং ব্যবস্থার 51,000 নবনিযুক্ত প্রার্থীর মাজত নিযুক্তি পত্র বিতরণ এই উপলক্ষে গুৱাহাটীত অনুষ্ঠিত কার্যসূচীত কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালের অংশগ্রহণ মুখ্যমন্ত্রী ড হিমন্ত বিশ্ব শর্মার ডিমা হাসাও জেলাত কেবাটাও উন্নয়নমূলক প্রকল্প উদ্বোধন ডিমাসা ন্যাশনাল লিবারেশন আর্মি উগ্রপন্থী সংগঠনের 181গৰাকী উগ্রপন্থীর অস্ত্র সম্বরণ আর ICC বিশ্বকাপ ক্রিকেট প্রতিযোগিতার এখন খেলত অস্ট্রেলিয়ার নিউজিল্যান্ডের বিরুদ্ধে 5 রানত জয়লাভ আন এখন খেলত নেদারল্যান্ডসর বাংলাদেশের সম্মুখত জয়ের 230 রানের লক্ষ্য নির্ধারণ সন্ধ্যার আঞ্চলিক বাতৰি ইমানতে শেষ হল।